নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅত মৰস্মিতা গোস্বামী করিমগঞ্জ লুমহরক হত্যাকাণ্ড অসুস্থ যুবকক তালিবানী কয়দারে মারপিট করে জ্বলায় হত্যা নিজের মাক দেউতাক আর মাহিয়েকর বিরুদ্ধে উত্থাপিত হয়েছে হত্যার অভিযোগ ক্যামেরাত বন্দী হয়েছে যুবকজনক মারপিট করার দৃশ্য উত্তর করিমগঞ্জের বুড়া হুড়িয়া গাঁত সংঘটিত হয়েছে লুমহরক হত্যাকাণ্ড পুখুরীত যুবকজনের মৃতদেহ উদ্ধার হওয়ার পিছতে অঞ্চলজুড়ি চাঞ্চল্য শুক্রবারে সংঘটিত হয় ঘটনা বুড়া হুড়িয়া গাঁর আব্দুল শাহিদর 32 বছরের অসুস্থ পুত্র সুহেল আহমেদক হত্যা করার অভিযোগ উত্থাপিত হয়েছে টিয়কত এশিঙিয়া গড়ৰ মুক্ত বিচৰণ জাজি নদীৰ উত্তৰ পাৰে বৰবিলৰ পিটনিত গড়টোৱে অৱস্থান কৰিছে যাৰ ফলত স্থানীয় লোকে আতংকিত হৈ পৰিছে স্থানীয় লোকে প্ৰত্যক্ষ কৰা গড়টো জাজিমুখৰ চাপৰিৰ পৰা অহা বুলি ধাৰণা কৰিছে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত নোহোৱাৰ অভিযোগ বলিয়াপৰা ভিন্ন অঞ্চলত বাঘৰ আতংক শিলঘাটৰ সোণাৰী কামাখ্যাৰ পিছত এতিয়া হাতীমূৰ টপাহোলা অঞ্চলত অৱস্থান তিনিটাকৈ ঢেকীয়াপুটীয়া বাঘৰ বিগত প্ৰায় এমাহ ধৰি অঞ্চলটোত আতংক অব্যাহত বাঘৰ বাংলাদেশত নিষিদ্ধ ছ'চিয়েল মিডিয়া বাংলাদেশ চৰকাৰে দেশখনৰ শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি শুকুৰবাৰে কেইবাটাও আগশাৰীৰ ছ'চিয়েল মিডিয়া এপ আৰু যোগাযোগ প্লেটফৰ্ম ব্যৱহাৰৰ নিষেধাজ্ঞা জাৰি কৰিছে দেশজুৰি বাংলাদেশ চৰকাৰে দেশৰ নাগৰিকসকলক ইনষ্টাগ্ৰাম টিকটক ইউটিউব হোৱাটছএপকে ধৰি বহুকেইটা জনপ্ৰিয় ছ'চিয়েল মিডিয়া এপ ব্যৱহাৰ কৰাত নিষেধাজ্ঞা আৰোপ কৰিছে মা কামাখ্যাৰ আশীষ ল'লে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়াব সিং চাইনীয়ে হাৰিয়ানাৰ জনতাৰ সৰ্বাংগীন উন্নয়নৰ বাবে পুৱাই কামাখ্যাত উপস্থিত হৈ পত্নীৰ সৈতে মাৰ আশীৰ্বাদ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকী দক্ষিণ কামৰূপৰ হালিগাঁও অঞ্চলত দুৰ্ধৰ্ষ অপৰাধী আনোৱাৰ হুছেইনৰ সন্ত্ৰাস হাতত পিষ্টল লৈ মুকলি ঘূৰি ফুৰা আনোৱাৰ হুছেইনে ভাবুকি প্ৰদান কৰিছে বহুতকে এজন লোকৰ ঘৰত প্ৰৱেশ কৰি মূৰত পিষ্টল টোৱাই লুটি নিলে সোণৰ আ অলংকাৰ ধুবুৰী গোলকগঞ্জ আৰক্ষীৰ জালত ব্ৰাউন চুগাৰ সহ এটা ড্ৰাগছ পেডলাৰ গোলকগঞ্জৰ নান্দনীৰ পাৰ অঞ্চলৰ পৰা গ্ৰেপ্তাৰ ইলিয়াছ ৰহমান নামৰ পেডলাৰটোক দীৰ্ঘদিন ধৰি অঞ্চলটোত ড্ৰাগছৰ বেহা চলাই আহিছিল পেডলাৰটোৱে কৰিমগঞ্জৰ বদৰপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা দুখন ট্ৰাকৰ মুখামুখি সংঘৰ্ষত আহত দুই চালক শ্ৰী গৌৰী 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনাত আহত দুয়োকে গৌৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত নজৰুল হক ইজাজুল হক আহত দুয়োৰে ঘৰ নগাঁৱত ঘটনাস্থলীত বদৰপুৰ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত শিৱাঝাৰ কালপানী নদীৰ গড়া খহনীয়াৰ ভয়ংকৰ ৰূপ খহনীয়া ভাবুকীয়া কঢ়িয়াই আনিছে দুনী ঐতিহ্যমণ্ডিত খতৰা সত্ৰ সংযোগী লোক নিৰ্মাণ বিভাগৰ পথটোলৈ ইতিমধ্যে পথটোৰ কিছু অংশ জাহ গৈছে খহনীয়া কালপানী নদীৰ গড়া খহনীয়াক লৈ আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ গড়া খহনীয়াৰ বাবে পথটোৰ গাইড পিলাৰসমূহো খহি পৰিছে যাৰ ফলত সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা ৰাইজে খহনীয়াৰ কথা অৱগত হোৱাৰ পিছতো কাণসাৰ নাই বিয়াগুম জলসম্পদ বিভাগৰ ঢেকীয়াজুলিৰ চপাই চাহ বাগিচাৰ মালিক পক্ষৰ হঠকাৰী সিদ্ধান্তৰ পিছতেই জাঙুৰ খাই উঠিছে বাগিচাখনৰ চাহ শ্ৰমিক চপাই চাহ বাগিচাৰ জুটলেণ্ড ডিভিজনৰ 250 বিঘা ভূমি শ্ৰমিকৰ অজ্ঞাতে মালিক পক্ষ বিক্ৰী কৰাক লৈ তীব্ৰ অসন্তুষ্টি চপাই চাহ বাগিচাৰ জুটলেণ্ড ডিভিজনৰ ভূমি মালিক পক্ষ বিক্ৰী কৰাৰ ফলত বাগিচাখনত থকা 35টাৰো অধিক শ্ৰমিক পৰিয়ালৰ ভৱিষ্যত অন্ধকাৰৰ দিশে গতি কৰিছে বিষয়টো শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ আৰু ৰাজ্য চৰকাৰ মন্ত্ৰী অশোক সিংহালৰ হস্তক্ষেপৰ দাবী জনাইছে শ্ৰমিকসকলে মামৰা সমষ্টিৰ এটি নিৰ্মাণ পথৰ উন্মুক্ত কালভাৰ্টত পৰি প্ৰাণ হেৰুৱালে এজন লোকে উন্মুক্ত হৈ থকা তথা সাংকেতিক চিহ্ন নথকা কালভাৰ্টোত পৰি প্ৰাণ গ'ল সীমান্ত বেজবৰুৱা নামৰ লোকজনৰ মৃত লোকজনৰ ঘৰ মৰাণহাটৰ দেওঘৰীয়া গাঁৱত ঠিকাৰৰ গাফিলতিৰ বাবে লোকজনৰ মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে ইফালে দুৰ্ঘটনা কেন্দ্ৰ কৰি ঘটনাস্থলীত তীব্ৰ উত্তেজনা ঠিকাৰৰ কঠোৰ শাস্তিৰ দাবী ৰাইজৰ মৃত লোকজনৰ পৰিয়ালৰ ক্ষতিপূৰণৰ দাবী ৰাইজৰ শিৱসাগৰ চৰগুৱাৰ মাজুমেলিয়াত দিচাং নদীৰ ভয়ংকৰ খহনীয়া বানৰ পিছতে খহনীয়াই অধিক ভয়ংকৰ ৰূপ লৈছে অঞ্চলটোত খহনীয়াৰ বাবে বৃহত্তৰ মাজুমেলিয়া আৰু ডিমৌমুখৰ একমাত্ৰ পথটো নদীৰ বুকুত সম্পূৰ্ণ জাহ যোৱাৰ উপক্ৰম হৈছে শংকিত হৈ পৰিছে অঞ্চলটোৰ বাসিন্দাসকল নদীৰ খহনীয়া নতুনকৈ নিৰ্মাণ কৰা পথটোৰ পেভাল ব্লেকসমূহ সহায় নিবলৈ ধৰিছে যদিও কোনো ধৰণৰ প্ৰতিৰোধী পদক্ষেপ লোৱা নাই জলসম্পদ বিভাগে মাত্ৰ বাঁহৰ কেইডালমান ৰেলিং দিয়েই দায়িত্ব সামৰিছে সংশ্লিষ্ট বিভাগে যাৰ ফলত কি বুজাৰিছে স্থানীয় ৰাইজে বোকাখাট সমষ্টিৰ গুটং গাঁৱত উন্নয়নৰ ফোপলাস্বৰূপ টুলুঙা নাৱেৰে বিপদ সংকুল যাত্ৰা কণ কণ শিক্ষাৰ্থীৰ দলং নথকাৰ বাবে টুলুঙা নাৱেৰে ৰাইজৰ বিপদ সংকুল যাত্ৰা যিকোনো মুহূৰ্ততে ভয়ংকৰ বিপদৰ আশংকা নুমলীগড় কাষৰীয়া হাঁচৰা মহৰী চুকবাসী ৰাইজে বাৰম্বাৰ আবেদন কৰাৰ পিছতো এখন দলং আৰু বিধ্বস্ত পথটো মেৰামতি নকৰিলে বিভাগীয় কৰ্তৃপক্ষই স্থানীয় বিধায়ক তথা কৃষিমন্ত্ৰী অতুল বৰাৰ বিৰুদ্ধে কামপুৰত অবৈধ বালি ডাম্পাৰ সন্ত্ৰাস চালনবিহীনে চলা বহু ডাম্পাৰ নাই পঞ্জীয়ন নম্বৰো
কার্বি আংলংৰ পৰা কামপুৰৰ মাছমজিয়াৰে দৈনিক পাৰ হয় হহ অবৈধ বালি ভৰ্তি ডাম্পাৰ কিন্তু চালন অবিহনে কেনেকৈ বন বিভাগৰ সমুখৰে পাৰ হয় অবৈধ বালি ডাম্পাৰ সমূহক লৈ ৰহস্যৰ সৃষ্টি হৈছে কঠিয়াদলি স্থানীয় ৰাজা বন্ধ কৰে তিনিখনকৈ অবৈধ বালি কঢ়িয়াই অনা ডাম্পাৰ জব্দকৃত এখন ডাম্পাৰো নাছিল চালন নম্বৰবিহীন ডাম্পাৰ কেইখন বন বিভাগক গতালে ৰাইজে ডাম্পাৰৰ চালকৰ ভেছ অনুসৰি বন বিভাগৰ একাংশ বিষয়াক মাহিলী কমিশ্যন দি চালনবিহীনভাৱে চলাই আছে অবৈধ বালিৰ ব্যৱসায় বৰপেটাৰ বাঘবৰৰ কনৰা সত্ৰ চুৰিকাণ্ড সত্ৰ চৌহদৰ মূল তোৰণৰ লগতে কীৰ্তন ঘৰৰ দুৱাৰ তলা ভাঙি চোৰাই চলালে লুটপাট চোৰে কীৰ্তন ঘৰৰ ভিতৰত প্ৰৱেশ কৰি ধৰ্মীয় পুথিকে ধৰি শৰাই আদি চুৰ কৰিলে লক্ষদ্বীপত ভাৰতীয় উপকূলৰক্ষী বাহিনীয়ে সম্পন্ন কৰিলে বিশেষ পৰীক্ষা প্ৰথমবাৰৰ বাবে পৰীক্ষামূলকভাৱে নিশাৰ ভাগত লক্ষদ্বীপত আৱৰ্তন কৰিলে এখন বিমান বিমানবন্দৰ প্ৰাধিকৰণৰ সহযোগত পৰীক্ষামূলকভাৱে পশ্চিম কোচিৰ পৰা 460 কিলোমিটাৰ নিলগত থকা লক্ষদ্বীপৰ আগত্তি বিমানবন্দৰত অৱতৰণ কৰা এখন বিমান ইয়াৰ পূৰ্বে লক্ষদ্বীপত নিশাৰ ভাগত কোনো বিমানে অৱতৰণ কৰা নাছিল জৰুৰীকালীন চিকিৎসা সাহায্যৰ বাবে এই পৰীক্ষা সম্পন্ন কৰিছে লক্ষদ্বীপৰ উপকূলৰক্ষী বাহিনীয়ে ইয়াৰ দ্বাৰা উপকৃত হ'ব লক্ষদ্বীপত বাস কৰা হাজাৰৰো অধিক বাসিন্দা পেৰিছ অলিম্পিকত আজি মনু ভাকৰৰ পদক জয়ৰ যুঁজ 25 মিটাৰ পিষ্টল শাখাৰ চূড়ান্ত খেলত অৱতীৰ্ণ হ'ব ভাৰতীয় শ্বুটাৰগৰাকী ভাৰতীয় আৰ্চাৰ দীপিকা কুমাৰীৰ জাৰ্মানীৰ আৰ্চাৰৰ বিৰুদ্ধে প্ৰি কোৱাৰ্টাৰ ফাইনেল আজি অসমবাসীৰ বাবে ঐতিহাসিক দিন জাগীৰোডত স্থাপন হ'বলগীয়া ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ ভূমি পূজন কৰিব মুখ্যমন্ত্ৰী হিমন্ত শৰ্মাই 2026 চনত প্ৰকল্প সম্পূৰ্ণ কৰাৰ লক্ষ্যত এটা গ্ৰুপৰ প্ৰকল্পটোত পৰীক্ষা আৰু প্ৰত্যক্ষভাৱে নিযুক্তি পাব 30,000 নিবনুৱা যুৱক যুৱতীয়ে ভাৰত শ্ৰীলংকাৰ মাজৰ প্ৰথমখন এদিনীয়া ড্ৰ কলম্বোৰ আৰ প্ৰেমদাসু ষ্টেডিয়ামত অনুষ্ঠিত খেলত প্ৰথমে বেটিং কৰি ঘৰুৱা দলটোৱে ভাৰতক বান্ধি দিছিল 231 ৰাণৰ লক্ষ্য নিৰ্ধাৰিত অভাৰত 230 ৰাণ কৰি আটাইকেইটা উইকেট হেৰুৱালে ভাৰতে দেওবাৰে ভাৰত শ্ৰীলংকাৰ মাজৰ দ্বিতীয়খন এদিনীয়া বনাঞ্চলৰ ঘন অৰণ্যত লুকুৱাই থোৱা অৱস্থাত উদ্ধাৰ হৈছে অস্ত্ৰ শস্ত্ৰ লামডিং আৰক্ষীয়ে চলোৱা অভিযানত উদ্ধাৰ হয় অস্ত্ৰনিৰ্মিত 5টা বন্দুক কিনি যায় গুলি সন্ধিয়াৰ পৰা মাজনিশালৈকে লামডিং বনাঞ্চলত আৰক্ষীয়ে চলাইছিল অভিযান স্বাধীনতা দিৱসৰ সময়ছোৱাত কুটাঘাট সংঘটিত কৰাৰ বাবেই অস্ত্ৰখিনি লুকুৱাই থোৱাৰ সন্দেহ আৰক্ষীৰ অৱশ্যে এতিয়ালৈকে এই সম্পৰ্কত কোনো লোককে আটক বা গ্ৰেপ্তাৰ কৰা হোৱা নাই অসমৰ দুই যুৱকক অপহৰণ নগাৰ যোৱা সোমবাৰৰ পৰা নাগালেণ্ডৰ লুংথুত বন্দী হৈ আছে অসমৰ দুজন যুৱক নগা দুৰ্বৃত্তই অপহৰণ কৰা যুৱক দুজন হৈছে ন কছাৰীৰ বালিজান নতুন মাটিৰ জাকিৰ আলী আৰু বুটু আলী দুয়োজন যুৱকৰ মুক্তিৰ বিনিময়ত নগাঁও ভিলেজ কাউন্সিলে দাবী কৰিছে 3,00,000 টকা বিগত 6 দিন ধৰি যুৱক দুজনক বন্দী কৰি ৰাখিছে নাগালেণ্ডৰ লুংথু মণিপুৰত হাজোৰ চি আৰ পি এফ জোৱানৰ আত্মহত্যা মণিপুৰত কৰ্মৰত অৱস্থাত প্ৰসন্ন কুমাৰ ডেকা নামৰ জোৱানজনে নিজৰ ছাৰ্ভিছ বন্দুকেৰে গুলী আত্মহত্যা কৰিছে দুবছৰ ধৰি মণিপুৰত কৰ্মৰত আছিল জোৱানজন গুৱাহাটীৰ মেগা প্ৰকল্পত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ গুৱাহাটী ৰিং ৰোডৰ বাবে কেন্দ্ৰই আবণ্টন দিছে 5,730 কোটি টকা 121 কিলোমিটাৰ দৈৰ্ঘ্যৰ হ'ব গুৱাহাটী ৰিং ৰোড উত্তৰ গুৱাহাটী বাইপাছ আৰু বৰ্তমান গুৱাহাটী বাইপাছৰ উন্নয়ন বৰ্তমান বাইপাছৰ পৰিৱৰ্ধনৰ বাবে ধন আবণ্টনত অনুমোদন জনাইছে কেন্দ্ৰই শুকুৰবাৰে অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় কেবিনেটৰ বৈঠক ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'ব আৰু এখন দলং ৰিং ৰোডে শিলিগুৰি শিলচৰ শ্বিলং যোৰহাট তেজপুৰ যোগীঘোপা আৰু বৰপেটাৰ মাজত সুচল কৰি তুলিব পথ যোগাযোগ কেন্দ্ৰীয় কেবিনেটৰ অনুমোদনৰ পিছতে এক্সযোগে গুৱাহাটী ৰিং ৰোডৰ ভিডিঅ' শ্বেয়াৰ কৰিলে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে গুৱাহাটী ৰিং ৰোডৰ মেগা প্ৰকল্পত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদনৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অলিম্পিকত অব্যাহত আছে ভাৰতৰ জয়যাত্ৰা অলিম্পিকত জয়যাত্ৰা আৰম্ভ লক্ষ্য সেনৰ পুৰুষৰ বেডমিণ্টনৰ ছেমি ফাইনেলত উপনীত লক্ষ্য সেন 19-21, 21-15, 21-12 পইণ্টত বিজয়ী লক্ষ্য সেন বঙাইগাঁৱত পৌৰপতিক প্ৰহাৰ নলা নিৰ্মাণক কেন্দ্ৰ কৰি ৰাইজৰ সৈতে সংঘাত পৌৰপতি সুবোধ চন্দ্ৰ দাসৰ একাংশ লোকে শাৰীৰিকভাৱে পদস্থ কৰে পৌৰপতিজনক চহৰখনৰ 16 নম্বৰ ৱাৰ্ডত এই ঘটনা ৱাৰ্ডটোত চলি আছিল নলাৰ নিৰ্মাণ কাৰ্য একাংশ লোকে নলা নিৰ্মাণত সৃষ্টি কৰিছিল বাধাৰ তাৰপিছতে ঘটনাস্থলীত উপস্থিত হৈছিল পৌৰপতিজন প্ৰথমে কাজিয়া তাৰপিছতে একাংশ লোকে আক্ৰমণ কৰে পৌৰপতিজনক ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে দুয়োটা পক্ষই ডিব্ৰুগড় জিমখানা ক্লাব কাণ্ডৰ তদন্ত অব্যাহত ভীম ৰজকৰ মৃত্যুৰ ঘটনাত মেনেজাৰসহ আটক 3জনক চি আই ডিৰ আই জি পি সংযুক্ত পৰাশৰৰ নেতৃত্বত ঘটনাৰ তদন্ত ক্লাব হাউচৰ যাদৱ উপাধিৰ এজন মেনেজাৰসহ আটক 3জনক তিতাপুৰৰ বিদ্যুৎপৃষ্ট হৈ যুৱকৰ মৃত্যু মৃত যুৱকজন বলু দাস তিতাপুৰৰ নতুন কুকিলা গাঁৱত এই ঘটনা ঘৰতে চিলিং ফেন মেৰামতি কৰি থকা অৱস্থাত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হয় যুৱকজনৰ কাকপথাৰ নৱজ্যোতিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ অৰুণাচল সীমান্তৱৰ্তী অসমৰ একাংশ জনতাই অৱৰোধ কৰে ৰাষ্ট্ৰীয় ঘাইপথ ডিৰা গেটত অৰুণাচলৰ চুবুৰীয়া গাঁৱৰ লোকসকলক আই এল পি নহ'লে অৰুণাচললৈ যোৱাত অৰুণাচল আৰক্ষীয়ে বাধা আৰোপ কৰাত প্ৰতিবাদত বহিল ৰাইজ
International Space Station alo ISRO-e preron koriba Bharatiya Jyoti Bigyani. Bigyani Subhangsu Shukla aru Prashanta Nayar-or naam ghoshona korise ISRO-e. Itimadhye khonrobot ISRO-e Space Flight Agreement korise NASA-r hote. Gaganyaan-or purbe International Space Station alo ISRO-e preron koribo ei goraki Bigyani. Royal Global University onusthito hobo chatra probesh karjosuchi dikha rambha 2024. Uttar Pobansal Aikor Bibhagor Prathan Ayukto Srimati Soitali Panme Aru Anfor Group of Companies Sotadhikari Srijut Mustaq Ahmed Anfor Aliye Bhakon Pradan Kore. Prayat Dr. Parbati Charan Bhattacharya Ghorar Mukhyamantri Sadya Prayat Bhattacharya Shradhanjali Gyapon Mukhyamantri Sabir Julaid Bardhakya Janito Karon Dehabahan Hoisil Bhattacharya Sarkari Ayurvedic Mahavidyalayor Adhyaksha Asil Bhattacharya. Bormar Bidhayak Bhupen Borur Ghoror Sanmukhot Guli Shabda Ghotonar Somoyot Ghorot Nasil Bidhayak Bhupen Boru Rise a Gulu Hobby Obli Nichito Krapisote Atonkong, Hotanazuli Deposit Hotan to Aram Hokorisaro Kidole. Sabisar Rivasana Purbe, Raji Bizepit Bidu Haruk Mukoni, Oku Harma Pisot, Prakton Kendra Montri, Razan Guharna Twitter, Bizepit Bihomar Rasniti, Gulakata Jester Bizepinata, Razan Guharna Twitter, or Honduston Bizepinata Kormi Boithog, Tinisuka Pisot of Gulakata, or Honduston Atakomi Boithoklo Bizepit, Koponi. Nazar Sabisar Bithakuma Rivasana Glo Bidu Tio Commons or Kuskavas Arampa, Saria Goss and Guantit on Sutohova Bidu Tio Commons or Hapa. বিজেপি বিৰোধী সকলো দলক ঐক্যবদ্ধ হবলৈ আহ্বান লুইন জ্যোতি গগৈ 4 আগষ্টৰ সভাক লৈ আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা খবৰৰ সৈতে সংবাদ সময় হৈছে টি বিৰতি এইটো মাইথান ষ্টিল নহয় অ' ওচৰ সুবুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল Rexena Palpoto Ru Tahan Dorikona Hanskritic গুষ্টি আমি যেহেতু বহুত গরম হয় এবাবে গরম বন্ধৰ শেষৰ ফালে সৈনিকা সাংস্কৃতিক একাডেমীৰ সৰসা জোত হয় নিত্য সৰসা জোত হয় তাতে এটি সাইদিনিয়া লোক সংস্কৃতিৰ আখৰাতকে আমি আৰম্ভ কৰিছিলোঁ সাইদিন জোত নাটকো আমি দুদিন কৰিলোঁ নাটকৰ দুদিনতো নাটক শিকা নহয় কিন্তু দুদিনত নাটকৰ কিছু এটি আভাস ছাত্ৰ-ছাত্ৰীৰ মাজত দিবলৈ চেষ্টা কৰিছিলোঁ আৰু তাত আমন্ত্ৰণ কৰিছিলোঁ কুমাৰেশ দত্তদা লগতে আমাৰ জি অনিবন্দা আমাৰ লগতে আছে দীপেন গগৈদা লগতে হৰেন ৰাজবংশী ছাৰ বিহু বিশেষজ্ঞ লগতে বিহু বিচাৰক দীপেন গগৈ ছাৰ লক্ষীমপুৰৰ আটাইখিনি আমি গ্ৰীষ্মকালীন লোক সংস্কৃতি চাৰিদিনা এতিয়া আখৰা কৰিছোঁ আৰু ইয়াত সত্ৰতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে ইয়াত বিশেষকৈ বিহু নাচ সৃষ্টিশীল নৃত্য অভিনয় কলা আদি বিভিন্ন দিশৰ ওপৰত ইয়াত প্ৰশিক্ষণ দিয়া হয় এই আখৰা গৃহত আৰু খুব সুন্দৰভাৱে ল'ৰা ছোৱালীসকলক কি ধৰণে আমি এই লোক সংস্কৃতি হওক বা আমাৰ যিবোৰ সৃষ্টিশীল নৃত্য আছে বা অভিনয় কলা আছে সেইবোৰ কি ধৰণে আয়ত্ব কৰিব পাৰি বিশিষ্ট আমাৰ যিসকল সমল ব্যক্তি আছে সেইসকলক ইয়ালৈ আমন্ত্ৰণ কৰি আনি আমাৰ এই গোটেই কৰ্মশালাখন আমি সাফল্যমণ্ডিত কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু এই চাৰিদিনীয়া কৰ্মশালাত তেওঁলোকে যথেষ্ট তেওঁলোকৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব পাৰিছে আৰু এইলৈ আমাৰ যিসকল অভিভাৱকে আমাৰ ইয়াত আজি অংশগ্ৰহণ কৰিলে এই যোৱা বিগত চাৰিটা দিনৰ কাৰ্যসূচী তেওঁলোক আটাইলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ দৰিকণা গোষ্ঠী অসমৰ লগতে আমাৰ সৈনিকা কালচাৰেল একাডেমীৰ মাননীয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টিল Tini Bahar Pisot Mohanaguri Hantipura Bonkura Kikuri Rohasanak Mitur Gusar Ponjion. Huktabuki Grolo Goe Azahar Grohan Borolubu Karokir, Borolubu Katana Tini Jonah Beauty Ruzukura Hussein Busar, Poriarak Moranuta Porkar Praram Hik Protivedan Pradan Arokir. Kerala Viner or Hankurita Bonkor Bumis Colonel Apojota Tini Hans Zona Mitu. Sototina Utarabizana Bahatuas Viner, Bumis Colonel Pisote, New Dick Duparo Diklub, Etia Bohulu Hostoport, Olotia Bodu Tokar Honde, Sniffer Dog Web Harkur Se Utarabizana.
ধাৰাষাৰ বৰষুণে প্ৰাবল্য নমাইছে উত্তৰাখণ্ডত বৰষুণৰ ফলত উত্তৰাখণ্ডত আবদ্ধ হৈ পৰিছে 737 জন লোক এই পৰ্যন্ত উদ্ধাৰ অভিযানত 11 জনৰ মৃত্যু হৈছে হিমাচল প্ৰদেশত ভয়ংকৰ বিস্ফোৰণ সিমলা মান্দি আৰু কুল্লু জিলাত হোৱা ডাৱৰ বিস্ফোৰণত 2 জন লোকৰ মৃত্যু অতি কমেও 53 জন লোক সন্ধানহীন খৰাং বতৰে বিপদত পেলাইছে কৃষকক গুচাইগাঁও আৰু তামাৰহাটৰ ৰাইজক যি সময়ত খালি ধানৰ বাবে খেতি পথাৰত পানী লাগিব থাকে সেই সময়ছোৱাতে পথাৰত পানী নথকাত কৃষকসকলৰ মাজত লাগিছে হাহাকাৰ গহপুৰত বিকল্প পানী যোগান আঁচনি বহু ঠাইত পানী যোগান আঁচনিৰ কাম সম্পূৰ্ণ হোৱাৰ পিছতো ৰাইজে লাভ নকৰিলে বিশুদ্ধ খোৱা পানী ৰাইজৰ অভিযোগৰ পিছতো কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ গোলাঘাটৰ গোল চিনেমা হলত উত্তপ্ত পৰিস্থিতি ছুপাৰহিট অসমীয়া ছবি বিদুৰ ভাই চাবলৈ নাপায় একাংশ দৰ্শক আৰু চিনেমা হল কৰ্তৃপক্ষৰ মাজত তীব্ৰ বাক বিতণ্ডা আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি নিশা 9 বজাত চিনেমা হলটোত প্ৰদৰ্শনী কৰাৰ কথা আছিল বিদুৰ ভাই কিন্তু 10 বজালৈকে চিনেমা চাবলৈ অহা দৰ্শকে বিদুৰ ভাই প্ৰদৰ্শনী চাবলৈ নোপোৱাত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হল চিনেমা হলটোৰ ভিতৰত ৰহাৰ মহাদেউশালত পথ দুৰ্ঘটনা দুৰ্ঘটনাত পতিত দুখনকৈ ট্ৰাকৰ লগতে এখন কণ্টেইনাৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত এজন আহত লোকজনক সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি গুৱাহাটীৰ পৰা নগাঁও দিশে আহি থকা TR01AQ1589 নম্বৰৰ ট্ৰাকখনে মহাদেউশালত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰতে বাগৰি পৰে ইফালে পিছে পিছে আহি থকা অন্য এখন ট্ৰাকে ব্ৰেক মৰাত পথৰ কাষৰ গছত খুন্দা মাৰি গৈ তেজপুৰৰ বিন্দুপুৰীস্থিত মা মোবাইল এছেচৰিজ নামৰ মোবাইল ফোনৰ দোকানৰ চুৰিকাণ্ড দোকানখনৰ স্বত্বাধিকাৰীয়ে দিয়া এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে উদ্ধাৰ কৰিছে চুৰি হোৱা সামগ্ৰীসমূহ লগতে চুৰিকাণ্ড সংঘটিত কৰা 15 আৰু 16 বছৰীয়া 2 নাবালকক আটক কৰিছে তামোলপুৰৰ গুৰেশ্বৰত অবৈধভাৱে শিলবালি কঢ়িওৱা ডাম্পাৰ জব্দ গুৰেশ্বৰৰ কেইবাটাও দল সংগঠনে জব্দ কৰিছে অবৈধভাৱে শিলবালি কঢ়িওৱা 3খনকৈ ডাম্পাৰ অভিযোগ মতে বন বিভাগৰ সৈতে গোপন মিটুৱালি কৰি একাংশ চলাই গৈছে শিলবালিৰ চিণ্ডিকেট কলংৰ যোগাযোগ বিচ্ছিন্ন হল ব্ৰহ্মপুত্ৰৰ স্তব্ধ হল কলংলৈ বিগত প্ৰায় 27 দিনে বৈ থকা ব্ৰহ্মপুত্ৰৰ পানী কলংৰ পানী শুকাই ঠায়ে ঠায়ে বাম হল কলং নৈ হাতীমূৰাত কলংৰ সৈতে ব্ৰহ্মপুত্ৰৰ সংযোগ বিচ্ছিন্ন হোৱাৰ পিছতেই একদৰ্য ৰূপ লৈছে কলঙে এফালে হাতীমূৰা মথাউৰিত স্লুইচ গেট নিৰ্মাণৰ বিসংগতি আনফালে কলংমুখৰ পৰা কলিয়াবৰ মিছামুখলৈ 23 কিলোমিটাৰ কলংৰ খনন নকৰাকৈ মাত্ৰ 2-3 কিলোমিটাৰ খনন কৰি এৰি দিয়া হৈছিল ব্ৰহ্মপুত্ৰৰ পানী নলবাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা নলবাৰী ইউনিয়ন বেংকত অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিকাণ্ডত ভস্মীভূত হল বহু সামগ্ৰী শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ কেইবাখনো অগ্নিবাপক বাহিনীৰ গাড়ীয়ে নিৰ্বাপন কৰে জুই হলৌ বান্দৰৰ বাবে বিখ্যাত মৰিয়নি হুলুঙা পাৰ গিবন অভয়াৰণ্যলৈ আহিছে এক ভাবুকি খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ সন্ধানত গিবনত চলিব খনন অভয়াৰণ্যখনৰ 2000 হেক্টৰ ভূমিত তেল গেছৰ সন্ধানত কাম আৰম্ভ কৰিবলৈ যাৱতীয় প্ৰস্তুতি চলাইছে কেৰিন ইণ্ডিয়া নামৰ কোম্পানীটোৱে মৰিগাঁৱত প্ৰশাসনত পৰিণত হৈছে জল জীৱন মিছন আঁচনি ঘৰে ঘৰে নল লগাইছে ঠিকেই পিছে পানীৰ বাবে হাহাকাৰ জনতাই এতিয়া বহু আঁচনিৰ কামেই আৰম্ভ নহ'ল মৰিগাঁও জিলাত বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বান্ধৰ কবলৰ ৰজাদুৱাৰ দিহিং সত্ৰ লেতেৰা পানীৰ মাজতে সহৱস্থান কেইবাখনো গাঁৱৰ ৰাইজৰ কাণসাৰ নাই চৰকাৰ প্ৰশাসনৰ ধেমাজিৰ চিচিবৰ গাঁৱত উন্নয়নৰ ফুপলা স্বৰূপ চিচিবৰ গাঁৱৰ পৰা কেৰেকনি মাজগাঁও সংযোগী পথৰ দুৰৱস্থা 8 বছৰে মেৰামতি নহ'ল পথটো বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক আবেদন জনোৱাৰ পিছতো নিৰ্মাণ নকৰিলে পথচোৱা পবিত্ৰ ভাদ মাহলৈ মাজৰ মাথো কেইটামান দিন যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰে ভাৰতৰ বিভিন্ন প্ৰান্তৰ 50 লাখ ভকতক আদৰিবলৈ ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে 17 আগষ্টৰ নিশাৰ পৰা ঢেকীয়াখোৱা বৰনামঘৰত আৰম্ভ হ'ব পালনাম লেখাপানীৰ ছাত্ৰৰ ৰহস্যজনক মৃত্যুৰ ঘটনাৰ তদন্ত অব্যাহত আৰক্ষীয়ে আটক কৰিছে ছেইণ্ট পষ্ট বিদ্যালয়ৰ অধ্যক্ষ বিপুল লাথাক লেখাপানী আৰক্ষীয়ে ঘৰৰ পৰা আটক কৰিছে বিপুল লাথাক দলীয় নেতৃত্বৰ বিৰুদ্ধে ক্ষোভজাৰি বিজেপি ত্যাগ কৰিব প্ৰাক্তন বিধায়ক অকু শৰ্মাই গেৰুৱা বসন ত্যাগ কৰি 9 আগষ্টত কংগ্ৰেছত যোগদান কৰিব নলবাৰীৰ অসন্তুষ্ট প্ৰাক্তন বিজেপি বিধায়কে অকু শৰ্মাৰ পিছতে ৰাজেন গোহাঁইৰ নেতৃত্বত বিজেপিত বিসম্বাদৰ ৰাজনীতি ঝাৰখণ্ডৰ ৰাঁচীত এইবাৰ জাতিৰ কথা কৈ পুনৰ ৰাহুল গান্ধীক টাৰ্গেট হিমন্ত বিশ্ব শৰ্মাৰ আগতে ৰাহুল গান্ধীয়ে সাংবাদিকক জাতিৰ বিষয়ে সুধিছিল এতিয়া মানুহে যেতিয়া ৰাহুলক জাতিৰ বিষয়ে সোধে তেতিয়া তেওঁৰ সমস্যা হয় জাতিৰ কথা নুসোধাকৈ লোকপিয়ল কেনেকৈ সম্ভৱ বুলি প্ৰশ্ন হিমন্ত বিশ্ব শৰ্মাৰ অলিম্পিকৰ ভাৰতীয় ক্ৰীড়াবিদৰ অভিযান অব্যাহত ৰোয়িঙৰ চূড়ান্ত খেলত অৱতীৰ্ণ হল বলৰাজ পানোৱাৰ হকীৰ পুল বিৰ এখন খেলত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলিব এতিয়ালৈকে অপৰাজিত ভাৰতীয় দলে পুৰুষৰ বেডমিণ্টন চাইনিজ টাইপেৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে লক্ষ্য খেলৰ কোৱাৰ্টাৰ ফাইনেল অনুসূচিত জাতি আৰু জনজাতিৰ সংৰক্ষণক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা এছ চি আৰু এছ টিৰ সংৰক্ষণত উপশ্ৰেণীৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক পৰামৰ্শ উচ্চতম ন্যায়ালয়ৰ এছ চি আৰু এছ টিৰ ক্ৰিমি লেয়াৰত থকাসকলক সংৰক্ষণ ব্যৱস্থাৰ পৰা আঁতৰোৱাৰ পৰামৰ্শ লখিমপুৰৰ জল জীৱন আঁচনিৰ পানীৰ টেংকীত সুৰাৰ আড্ডা কোটি কোটি টকা খৰচ কৰাৰ পিছতো সম্পূৰ্ণ নহ'ল জল জীৱন আঁচনিৰ প্ৰকল্প দিন দুপৰতে জল জীৱন আঁচনিৰ পানীৰ টেংকীত বহে সুৰা যোৱাৰ আড্ডা পানীৰ সলনি জল জীৱন আঁচনিৰ টেংকীত ওলাল সুৰাৰ বটল
লক্ষীমপুর জেলার বিগত চারি বছরের জলজীবন আঁচনির কাম সম্পূর্ণ করব নয়ারে জনস্বাস্থ্য কারিকরী বিভাগে উল্লেখযোগ্য যে বিহপুরিয়া উপ সংবাদর মতে 513টা আঁচনির অধিকাংশই আজিও সম্পূর্ণ নকরিলে ঠিকাদারে শিবসাগর মেয়রবিল চাংমাই গাঁৱত প্ৰশাসনত পরিণত হয়েছে জলজীবন মিশন আঁচনি 41 লাখ টাকা ব্যয়ের জলজীবন মিশন আঁচনির অধীনত ন স্থাপন করা এবছর হয়ে গেল যদিও আজি পর্যন্ত আঁচনিখনের পর রাইজে লাভ নকরিলে এটোপালো পানি নগাঁও একদিনে 10 ডালতকৈ অধিক সাপ উদ্ধার করলে এজন যুবকে দীর্ঘদিন ধরে নগাঁওর বিভিন্ন প্রান্ত উলাই থাকা সাপসমূহ উদ্ধার করে আছে ভাস্কর জ্যোতি বরা নামের প্রকৃতিপ্রেমী যুবকজনে পরবর্তী সময়ত সাপকেইডাল নিরাপদ স্থানত মুকলি করে দিয়ে 2019 চনের পর সর্পবন্ধু হিসাবে খ্যাত ভাস্কর জ্যোতি বরাই সাপ উদ্ধার আর পুনর সংস্থাপনের কামত লাগিয়ে আছে সাপর উপরে বিভিন্ন জীব জন্তু উদ্ধার করে আছে নগাঁওর গছপুরিয়া গাঁওয়ের ভাস্কর জ্যোতি বরাই ভরাট ভূটান সীমান্তর 2 নম্বর সোনাজুলির অব্যাহত হাতি মানুষের সংঘাত খাদ্য সন্ধানের জনাঞ্চল প্রবেশ করা বন্যহস্তিয়ে নিশা ভাঙিলে লেফা গয়ারী নামের লোকজনের ঘর বন্যহস্তির আক্রমণত কথম্পির প্রাণ রক্ষা পড়ছে লেফা গয়ারীর পরিয়ালটো বন্যহস্তির মুক্ত বিচরণত আতঙ্কিত রাইজে কটাবলগিয়া হয়েছে বিনিদ্র রজনী বন বিভাগে কোনো ব্যবস্থা গ্রহণ নকরাত রাইজের মাজত স্পীড ব্রেকারে প্রাণ কাঢ়িছে বহুজনের গুয়াহী মহানগরীর এটা স্পীড ব্রেকারে সৃষ্টি করেছে ট্রাকর খানাপাড়ার পর গুয়াহী অভিমুখী পথর প্রকাণ্ড স্পীড ব্রেকার ফলত বহুকটা দুর্ঘটনা সংঘটিত হয়েছে কোনো ধরনের সাংঘাতিক চিহ্ন নিদিয়ার ফলত বহু সময় স্পীড ব্রেকার সমূহ দূরের পর দেখা পাওয়া না যায় যিয়ে এটা মরণ ফাঁদত পরিণত হয়েছে স্পীড ব্রেকার সমূহে জলাকলক খুয়াইছে বাহনের চালক আর যাত্রীসকলক স্পীড ব্রেকার সমূহ আঁতরাই পেলাবল দাবি রাইজর গোলাঘাটত আরক্ষীর গুলি চালনা ড্রাগস ব্যবসায়ী আরক্ষীর গুলি শূন্যলৈ গুলি ফুটায় ড্রাগস ব্যবসায়ী গ্রেপ্তার আরক্ষীর জালত ড্রাগস ব্যবসায়ী মাইন আলী ধৃত মাইন আলীর পর লক্ষাধিক টাকার হেরোইন জব্দ গোলামপতিত আরক্ষীর গুলি চালনার ঘটনা ড্রাগস বিক্রি করবলে অহার সময়তে আরক্ষীর গুলি চালনা ঘটনাস্থলীর পর পলায়ন আন এটা ড্রাগস ব্যবসায়ী মরিগাঁও সংঘটিত হল অপহরণকাণ্ড অচিনাক্ত লোকে অপহরণ করে সুমিত নন্দী নামের যুবকজনক মরিগাঁও শহরের মাজবজিয়ার পর অপহরণ যুবকজনক বগা রঙের বাহনত সুমিতক উঠাই নিলে দুর্বৃত্তয় লক্ষীমপুর চাঞ্চল্যকর ছাত্র অপহরণের ঘটনা ষষ্ঠ শ্রেণীর ছাত্রক অপহরণের চেষ্টা দুর্বৃত্তর বিদ্যালয়ের গেটের সম্মুখের পর অপহরণের চেষ্টা সেন্ট মেরিজ হাইস্কুলের গেটত চাঞ্চল্যকর ঘটনা মুখত স্প্রে মারি কণমানি ছাত্রক অপহরণের প্রচেষ্টা এখন ইকো বাহনত আহিছিল তিনি অপহরণকারী মুখত মাস্ক পরিধান করে আহিছিল তিনি অপহরণকারী অপহরণকারী হাতত কামুড়ি কথম্পি পলায়ন কণমানির উপস্থিত বুদ্ধির ফলত অপহরণকারী কবলের পর রক্ষা পড়ছে কণমানি সর্বসাধারণ রোগীর মূরত মাধমার সোধায় শুকুরবারপর মহঙ্গা হল সরকারি চিকিৎসা সেবা গুয়াহী চিকিৎসা মহাবিদ্যালয় হাসপাতালের পঞ্জীয়ন মাচুল 100% বৃদ্ধি প্রায় 107 বিধ স্বাস্থ্য পরীক্ষার দাম 50ৰ পৰা 75লৈ বৃদ্ধি সরকারি চিকিৎসা সেবার মাচুল বৃদ্ধিক লৈ স্বাস্থ্য বিভাগের বিরুদ্ধে সরব দল সংগঠন তথা বিরোধী মিলাখী বাহনত এটিএম চুরর গ্যাং কৌশলের এটিএম কার্ড কাঢ়ি পলায়ন করব খোঁজা এটা চুর ধরা পড়ছে রাইজর হাতত নিহত চুরটি বরপেটার জেহিরুল ইসলাম বাক্সার বরমাত আবকারী বিভাগের অভিযানত বৃহৎ পরিমাণের অবৈধ সুরাসহ আটক এজন ব্যবসায়িক বরমার 21 নম্বর রাষ্ট্রীয় ঘাইপথর দাঁতিত রামু রামসিয়ারী নামের লোকজনে চলাই আছিল সুরার অবৈধ বেহা নুরর আলীর নির্মাণ আধাতে এরি পলাল ঠিকাদারী প্রতিষ্ঠান ফলত যাতায়াতের নামত দুর্ভোগ ভুগিছে রাইজে ইফালে পথও বন্ধ করিয়ে দায়িত্ব সামৰিছে লোক নির্মাণ বিভাগ মহানগরী চিকিৎসকের 2 কোটি টাকা লুট সাইবার অপরাধীর শেয়ার মার্কেটে ধন বিনিয়োগ করে সর্বস্বান্ত হল চিকিৎসক সাইবার অপরাধীয়ে সোশ্যাল মিডিয়ায় পাতিছিল প্রবঞ্চনার জাল ফেসবুক লিঙ্কত ক্লিক করে চিকিৎসকজনে বিনিয়োগ করেছিল এই ধন টেলিগ্রাম এপর জড়িয়ে পরামর্শ লৈছিল শেয়ার মার্কেটে ধন বিনিয়োগের ইয়ার পিছতে সাইবার অপরাধীয়ে লুটিলে চিকিৎসকের 2 কোটি টাকা সিআইডির থানাত ভুক্তভোগী চিকিৎসকে দাখিল করেছিল এজাহার আরক্ষীর সাইবার সেলের সহযোগত 42 লাখ টাকা উদ্ধার সিআইডির বিজেপির বিরুদ্ধে সকলো বিরোধী ঐক্যবদ্ধ হওয়াটো সময়ের আহ্বান বলে মন্তব্য লুইন জ্যোতি গগৈ কোনো দলে অকলশরে বিজেপিক পরাভূত করব পরিবেশ সৃষ্টি হওয়া নাই বলে মন্তব্য লুইন জ্যোতি গগৈ স্বাস্থ্যখণ্ডর ভালের বাবে সরকারে মাচুল বৃদ্ধি করেছে বলে অদ্ভুত মন্তব্য বিধায়ক দিগন্ত কলিতার স্বাস্থ্যখণ্ডত মাচুল বৃদ্ধির আপত্তি করবলগীয়া বিশেষ নাই বলে মন্তব্য করেছে দিগন্ত কলিতার রাজ্যের শক্তি বিভাগের অদ্ভুত কাণ্ড কলিয়াবরত গৃহস্থ নথকা অবস্থা স্মার্ট বৈদ্যুতিক মিটার লগালে শক্তি বিভাগের লোকে মুকুতা বরা নামের লোকজনের ঘর কোনো নথকার সময়তে শক্তি বিভাগের লোকে বৈদ্যুতিক স্মার্ট মিটার লগা তীব্র প্রতিক্রিয়া বিজেপি সরকার সিদ্ধান্ত অনুযায়ী স্বাস্থ্য খণ্ডের মাচুল বৃদ্ধি হওয়াক লৈ অসম তৃণমূল কংগ্রেস দলের সভাপতি রিপুণ বরার প্রতিক্রিয়া সরকারখনে সর্বসাধারণ লোকের জীবনের সঙ্গে ধেমালি করেছে বলে মন্তব্য করলে রিপুণ বরায় বান পরিস্থিতি খাম কটার পিছতে বিপদ নামি আছে কাজিরঙার যুবকুললৈ খাদ্য সংকটত ভুগিছে কাজিরঙার বন্য জীব জন্তু খাদ্য সংকটত পৰি বন্য জীব জন্তুৱে বনাঞ্চলত প্রবেশ করার সময়ত রাইজ সতর্ক থাকবলৈ আহ্বান জানাইছে কাজিরঙার বুহাপাহাড় বনাঞ্চলের আঞ্চলিক বিষয়ায় হাজুত হিন্দুত্ববাদী সংগঠনের নাম লৈ দুষ্কৃতিকারী ভূমি বেদখনের চেষ্টা হাজুর ক্ষেত্রী হার্ডিয়াত সরকারি ভূমি দখল করে দুষ্কৃতিকারী নির্মাণ করেছে মন্দির বাধা প্রদান করবলে যাওয়া স্থানীয় জিতু চৌধুরী নামের এজন লোকক আক্রমণ করার চেষ্টা চলাছে ভূমাফিয়ার দলে। আৰু ইয়াতে দুটা সংবাদ, নমস্কাৰ।